জাতীয় দল সংগঠনৰ সম্মতিত চলিছে নদী বান্ধৰ কাম। জাতীয় সংগঠনসমূহ যিহেতু দিল্লীলৈ মাতি পেলাই তেওঁলোকৰ আলাপ আলোচনা কৰিছিলে আৰু কৰাৰ পিছত কাম কাজবোৰ আৰম্ভ হৈছে। দল সংগঠন মেনেজ হোৱাৰ ইংগিত ৰঞ্জিত দাসৰ ভাষ্য। জাঙুৰ খাই উঠিল আছো কৃষক মুক্তি। কোন জাতীয় দল সংগঠনে বুজাবুজি কৰি এই কামত সন্মতি দিছে সেই কথাটো স্পষ্টকৈ ক'ব লাগে। যিসকল ব্যক্তিৰ নদী বান্ধ সম্পৰ্কীয় আলোচনা কেন্দ্ৰীয় চৰকাৰৰ স্তৰত আৰু ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণত চলি থকা গোচৰ সম্পৰ্কত যাৰ জ্ঞান নাই সেই ব্যক্তিয়েহে তেনেকুৱা ধৰণৰ মন্তব্য দিব পাৰে। ৰঞ্জিত দাস ডাঙৰীয়াই যি বক্তব্য প্ৰদান কৰিছে তাৰ কাৰণে তেখেতে ক্ষমা খুজিব লাগিব। কোন জাতীয় সংগঠনে বৃহৎ নদী বান্ধক আপোচ কৰি আহিছিলে আৰু কোন জাতীয় সংগঠনে এনেকৈ আপোচ কৰাৰ কাৰণে এতিয়া নামনি সুবনশ্ৰী জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণৰ কাম চলিছে বুলি কৈছিলে সেই সংগঠনৰ নাম তেওঁ স্পষ্টকৈ নোকোৱা পৰ্যন্ত কোনো জাতীয় সংগঠনে ৰঞ্জিত দাসক কেতিয়াও ৰেহাই দিয়া উচিত নহয়। নদী বান্ধৰ কথা ক'বলৈ গৈ নদী বান্ধ বিৰোধী জাতীয় দল সংগঠনক লৈ কি কৈছিল ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে আকৌ এবাৰ শুনোৱা হওক। জাতীয় সংগঠনসমূহ যিহেতু দিল্লীলৈ মাতি পেলাই তেওঁলোকৰ আলাপ আলোচনা কৰিছিলে আৰু কৰাৰ পিছত কাম কাজবোৰ আৰম্ভ হৈছে। ৰঞ্জিত দাসৰ এই মন্তব্যই এটা কথা প্ৰমাণ কৰিলে যে বিজেপি দল আৰু চৰকাৰে শিক্ষা নললে কেৰেলাৰ প্ৰলয়ংকাৰী বানৰ পৰা। অকল কেৰেলাইনে পাহৰিলে ক্ষুদ্ৰ ৰঙানদী বান্ধৰ বিভীষিকা। নামনি সোৱণশিৰি বান্ধৰ যদি পানীয়েৰে অসমৰ মানচিত্ৰৰ পৰা নোহোৱা হৈ যাব উত্তৰ অসম। কিন্তু এইবোৰ ভবাৰ সময় সদিচ্ছা একোৱেই নাই ৰাজ্য তথা কেন্দ্ৰীয় চৰকাৰৰ। জোনাই সমষ্টিৰ বিধায়ক ভুৱন বেগুৰ স্পষ্ট কথা, চৰকাৰী শিক্ষা লওক কেৰেলাৰ বানৰ, বিবেচনা কৰক অৰুণাচলত নিৰ্মাণ কৰিবলৈ লোৱা 135টা বান্ধৰ। কিমানটা আৰু ধ্বংসলীলা অসমৰ ৰাইজে আৰু চাব লাগে। আপোনাৰ ৰঙানদী বান্ধৰ ধ্বংসলীলা, আপোনাৰ ভূটানৰ বান্ধৰ ধ্বংসলীলা, এতিয়া নেপকোৰ গোলাঘাটৰ ধ্বংসলীলা, ভাৰতবৰ্ষ এতিয়া ইয়াতে 135টাতকৈ অধিক ডেম বনাব অৰুণাচলত, তাৰপাছত কেৰেলাত কি হৈছে তাতকৈ 10 গুণ বেছি আমাৰ ভয়ানক ৰূপ আমি আৰু 10-15 বছৰ পাছত আমি অসমৰ ৰাইজে ভুগিব লাগিব। ৰঙানদীৰ বানেৰে কঁপকাই থকা লখিমপুৰ সমষ্টিৰ বিধায়ক উৎপল দত্তৰো স্পষ্ট কথা, নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বন্ধ হ'বই লাগিব। আৰু ময়ো সজোৰে কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাইছোঁ যে তেওঁলোকৰ আগৰ যি মনোবৃত্তিটো এতিয়া পৰিৱৰ্তন হ'ব লাগে কেৰেলা ৰাজ্যৰ অৱস্থাটো, সেইকাৰণে তেওঁলোকে এই কথাটো নতুনকৈ চিন্তা চৰ্চা কৰিব লাগে। বৃহৎ নদী বান্ধৰ কাম বন্ধ ৰাখিবলৈ সেউজ প্ৰাধিকৰণে নিৰ্দেশ দিয়াৰ পিছতো অব্যাহত ৰাখিছে NHPC কৰ্তৃপক্ষই। এতিয়া কথা হ'ল চৰকাৰখনে কেৰেলাৰ ভয়াৱহ পৰিস্থিতি দেখাৰ পিছতো কি চুক্তিত বান্ধৰ সপক্ষত থিয় দিছে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম।